সমাগত শারদীয় দুর্গোৎসব রাজ্যের প্রসিদ্ধ দেবালয়সমূহৰ ভিতৰত অন্যতম নলবাৰীৰ বিল্লেশ্বৰ দেবালয়ত চলিছে শারদীয় দুর্গা পূজার প্রস্তুতি। 45 লাখ টকা বাজেট নির্ধারণে এইবার নামনি অসমৰ অন্যতম শক্তিপীঠ বিল্লেশ্বৰ দেবালয়ত অনুষ্ঠিত হব শারদীয় দুর্গা পূজা। রজা নাগক্ষর দিনতে স্থাপিত হওয়া ঐতিহ্যমণ্ডিত বিল্লেশ্বৰ দেবালয়ত চলিছে দুর্গা পূজার পূর্ণ প্রস্তুতি। 200-300 শতিকাৰ ভিতৰত স্থাপন হোৱা এই ঐতিহাসিক দেবালয়খনত বছৰৰ পিছত বছৰ ধৰি চলি আহিছে নৱৰাত্ৰি পূজা। প্ৰতিপদ তিথিৰ পৰা বিজয়া দশমীলৈ 9 দিনীয়াকৈ চলে দুৰ্গা দেৱীৰ পূজা। দেৱীক 9টা ৰূপত পূজা কৰা হয় নৱৰাত্ৰিৰ ভিতৰত। সম্পূৰ্ণ বৈদিক প্ৰথাৰে বিল্লেশ্বৰ দেৱালয়ত চলি আহিছে এই পূজা। মৃন্ময় মূৰ্তিৰ পৰিৱৰ্তে ৰাম কলগছক দেৱী সজাই কৰা হয় পূজা অৰ্চনা। এয়া বিল্লেশ্বৰ দেৱালয়ৰ পূজাৰ বিশেষত্ব। উল্লেখযোগ্য যে অতি প্ৰাচীন এই বিল্লেশ্বৰৰ দেৱালয়ৰ চৌহদতেই থকা দেৱান পুখুৰীটো সৌন্দৰ্য বহন কৰিছে। নামনি অসমৰ অন্যতম শক্তিপীঠ হিচাপে চিহ্নিত বিল্লেশ্বৰ দেৱালয়ত বলি বিধান চলে। দেৱী দুৰ্গাক সন্তুষ্ট কৰিবলৈ নৱমী পূজাত বিশেষকৈ দেৱীৰ চৰণত বলি আগবঢ়ায় ভক্তই। বিশেষকৈ নৱমী পূজাত বিল্লেশ্বৰত চলে মহ বলি। ভক্তই মনোবাঞ্ছা পূৰণ হোৱাৰ মানসেৰে দেৱীৰ চৰণত বছৰ বছৰ ধৰি আগবঢ়াই অহা মহ বলিৰ প্ৰথা আজিও অব্যাহত আছে। এইবেলি ইতিমধ্যে নৱমীৰ দিনা বলিৰ বাবে 56টা মহ আগবঢ়াইছে ভক্তই। হিন্দু মুছলমানৰ ঐতিহ্য বহন কৰা এই দেৱালয়ত অতি প্ৰাচীন কালৰে আধ্যাত্মিক ধৰণে পূজা অৰ্চনা। ইফালে এইবেলি প্ৰায় 45 লাখ টকা বাজেট নিৰ্ধাৰণ কৰিছে উদ্যোক্তাসকলে। আনহাতে সুৰক্ষাৰ দিশতো গুৰুত্ব প্ৰদান কৰি আহিছে উদ্যোক্তাসকলে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।